হয় 2013 চনতে আধাৰশিলা স্থাপন কৰা এখন পানী যোগান আঁচনি আৰু বৰ্তমানেও কিন্তু কাৰ্যক্ষম হৈ উঠা নাই সেই পানী যোগান আঁচনিখন আৰু মই বৰ্তমান উপস্থিত আছো আমগুৰি লালিম চাপৰিত মই প্ৰথমে দৃশ্য দেখাব বিচাৰিছো যিখন পানী যোগান আঁচনিত আজি আমি উপস্থিত আছো এই পানী যোগান আঁচনিখন যদিহে কাৰ্যক্ষম হ'লহেঁতেন তেনেহ'লে এই অঞ্চলৰ প্ৰায় 300 ঘৰ লোকে এই পানী যোগান আঁচনিখনৰ জৰিয়তে তেওঁলোকে বিশুদ্ধ খোৱা পানী লাভ কৰিবলৈ সক্ষম হ'লহেঁতেন কিন্তু পৰিতাপৰ বিষয়টো হৈ যে আমগুৰিৰ যি জলজীৱন মিছন আঁচনি সেই জলজীৱন মিছন আঁচনিৰ যিসমূহ পদক্ষেপ সেই পদক্ষেপসমূহ সম্পূৰ্ণ ধোৱা চাঙত উঠিছে বুলি এই মুহূৰ্তত ক'ব পাৰি এই স্থানতে নহয় আচলতে আমগুৰিৰ বিভিন্ন স্থানত দেখা পোৱা গৈছে যে জলজীৱন মিছন আঁচনিৰ লগত জড়িত যিসকল ঠিকাদাৰ সেই ঠিকাদাৰসকলৰ আচলতে অমনোযোগিতাৰ কাৰণে যি বিশুদ্ধ খোৱা পানী সেই বিশুদ্ধ খোৱা পানীৰ পৰা কিন্তু আমগুৰিৰ যিসকল ৰাইজ প্ৰায়সকল ৰাইজে বঞ্চিত হৈ আছে আমাৰ সৈতে যিহেতু স্থানীয় লোকসকল উপস্থিত আছে মই তেওঁলোকৰ পৰা জানিবলৈ যত্ন কৰিম কাৰণ এই যিসকল গ্ৰামাঞ্চলৰ ৰাইজ বুলি ক'ব লাগিব আৰু তেওঁলোকে কুঁৱাৰ পানী পুখুৰীৰ পানী খায় কিন্তু এই খৰালি যিহেতু সেই কুঁৱা আৰু পুখুৰীৰ পানীৰ পৰাও তেওঁলোক বঞ্চিত হ'বলগীয়া হৈছে কাৰণ শুকাই গৈছে গতিকে তেনে অৱস্থাত আপোনালোকে কি সমস্যাৰ সন্মুখীন হৈছে কি আহ্বান জনাব প্ৰথমে আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ প্ৰাগ নিউজক ধন্যবাদ জনাইছোঁ কিয়নো আমাৰ অভাৱ অভিযোগসমূহ আপোনালোকে চৰকাৰৰ আগত দৃষ্টিগোচৰ কৰিছে সেইকাৰণে ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু কথাটো হ'ল কি ৱাটাৰ ছাপ্লাইটো আজি 9-10 বছৰেই হ'ল ৱাটাৰ ছাপ্লাইটো কাৰ্যক্ষম হোৱা নাই আপোনালোকৰ ইয়াত 350 মান মানুহ পৰিয়াল আছে তেওঁলোকে মানে বিশুদ্ধ পানী খাবলৈ পোৱা নাই আৰু মানে বেমাৰ আজাৰত ভুগি আছে জ্বৰ পানী লগা এনেকৈ চৰ্দি হৈ আছে সেইকাৰণে চৰকাৰ জনস্বাস্থ্য কাৰিকৰী বিভাগক মই অনুৰোধ জনাইছোঁ আপোনালোকে অনতি পলমে এই ঠিকাদাৰসমূহক কাম কৰিবৰ কাৰণে পদক্ষেপ লওক আৰু এই মানুহখিনিক বেমাৰ আজাৰৰ পৰা উদ্ধাৰ কৰক আৰু বাকী চৰকাৰ জনস্বাস্থ্যকে অনুৰোধ জনাইছোঁ এইটো সোনকালে যে হৈ উঠে আৰু যিহেতু জনস্বাস্থ্য কাৰিকৰী বিভাগৰ ঠিকাদাৰসকলে ইয়াত আপোনালোকৰ পাইপসমূহ স্থাপন কৰিছিলে সেই পাইপসমূহ এতিয়াও কাৰ্যক্ষম হোৱা নাই গতিকে কিমান ঘৰ মানুহৰ তেনেদৰে বিকল পাইপ আছে এতিয়া প্ৰায় 250-300 মানুহৰ ঘৰত হ'ব এনেই মানে টেপ বহালেগৈহে পানী নাই এনেই মানে ফুলদানি নিচিনাকৈ সজায়ে থৈছেগৈ আৰু কি ক'ব জনস্বাস্থ্য কাৰিকৰী বিভাগক কি কি আহ্বান জনাব এইটোৱে আহ্বান জনাইছোঁ যে আমাক কামটো সোনকালে কৰক আমাৰ ৰাইজৰ অসুবিধা হৈছে লালিন চাপৰি গাঁৱৰ পঞ্চায়ত হেৰিয়ত মানে বিশুদ্ধ মানে পানী পোৱা নাই অকণমান হেৰি কৰে যেন চৰকাৰে সেইটোৱে অনুৰোধ জনাইছোঁ হয় নিশ্চয়কৈ আমগুৰি সমষ্টিৰ জনস্বাস্থ্য কাৰিকৰী বিভাগৰ যিসকল ঠিকাদাৰ আছে সেই ঠিকাদাৰসকলৰ কামৰ নমুনা আমি বিভিন্ন সময়ত দেখুৱাই আহিছোঁ আৰু আজি আপোনালোকে লালিম চাপৰিত দেখিছে কেনেদৰে আচলতে এই পানী যোগান আঁচনিটো বিকল হৈ থকাৰ বাবে ইয়াত যিসমূহ তেওঁলোকে কানেকশ্যন কৰিছিল সেই কানেকশ্যনসমূহৰ কোনো এতিয়া বৰ্তমান কাম নাইকিয়া অৱস্থাত পৰি আছে বুলি ক'ব লাগিব যিহেতু মহিলাসকল আছে আৰু পুৱাৰ পৰা গধূলিলৈকে আপোনালোকক পানী নহ'লে নহয় গতিকে ইয়াত এতিয়া আপোনালোকৰ কুঁৱা পুখুৰীৰ পৰা পানী খায় নে ক'ৰ পৰা পানী ব্যৱহাৰ কৰে পুখুৰীৰ পৰা খায় এতিয়া পানী অসুবিধা হৈছে নেকি অসুবিধা হৈছে আকৌ টুকি টিকি তাকে খাং আৰু কাপ কানি ধুওঁ অসুবিধা হৈছে সেইকাৰণে চৰকাৰে সোনকালে আমাক ব্যৱস্থা কৰি দিয়ক হয় কি ক'ব চৰকাৰক কিনো কয় মা পানীটোৰ পৰা সোনকালে লাগে আৰু নৈ পানী খাইছোঁ আমি হয় নিশ্চয়কৈ তেওঁলোকে নৈ পুখুৰী কুঁৱাৰ পানী খাবলগীয়া হৈছে আৰু যিহেতু এই সময়ত মানুহৰ বিভিন্ন বেমাৰ আজাৰ হৈছে গতিকে আপোনালোকে কি আহ্বান জনাব আৰু এই পানী যোগান আঁচনিটো আজি প্ৰায় 9 বছৰ ধৰি এইদৰে বিকল হৈ আছে এইদৰে বিকল হৈ আছে মই চৰকাৰে অনুৰোধ কৰিছোঁ যে অতি সোনকালে তাৰমানে আমি খোৱা পানী ব্যৱস্থাটো সোনকালে যোগান ধৰে যেন কামটো যেনেকৈ ইমানদৰে যদি পেলাই থৈছে অতদিনে এদিন 9-10 বছৰ হৈ গ'ল এই কামটো যাতে সোনকালে কৰি আমাক অলপমান হেৰি কৰি দিয়ে যেন ইমান বিশুদ্ধ পানী বা অঁ আমিয়ে দিলোঁ আচলতে আমাৰ কিবা হেৰিটো ইমান 300-400 ঘৰ মানুহ সুবিধা হ'ব বুলিয়ে আমি মাটিডোখৰ দান দিলোঁ আজিলৈকে এতিয়া 9-10 বছৰ ধৰি আমাৰ একোৱেই হোৱা নাই আমাৰ মাটিটো দিলোঁ বুলি একোৱে আমাৰ একো হেৰিয়ে হোৱা নাই নহয় এনেই পৰি আছে মাটিডোখৰ যদি আমি মাটিডোখৰ নিদিলোহেঁতেন এইটো নহ'লেহেঁতেন আমি খেতি কৰি খাব পাৰিলোহেঁতেন আমাৰ খেতি মাটিয়ে দি দিলোঁ যে পানীৰ কাৰণে আমি ৰাইজৰ হেৰি জীৱনটো বাচক বা পানীৰ কাৰণে আমি নিজৰ অলপমান হেৰি এটা হওঁ বুলি সেইটো কাৰণে এতিয়া হয় নিশ্চয়কৈ তেওঁলোকে কৈছে যে ভূমিদেউতা পৰিয়াল এই স্থানত তেওঁলোকে মাটিডোখৰ দিছিলে 300 ঘৰ মানুহৰ লাভ হ'লহেঁতেন যদিহে এই পানী যোগান আঁচনিটো কাৰ্যক্ষম হ'লহেঁতেন কিন্তু আমগুৰিৰ আচলতে যি জনস্বাস্থ্য কাৰিকৰী বিভাগ আছে তেওঁলোকে আচলতে ৰাইজৰ জীৱনক লৈ হেতালি খেলিছে নেকি সেয়া কিন্তু এই মুহূৰ্তত এটা প্ৰশ্ন আৰু এটা কথা ক'ব লাগিব জলজীৱন মিছনৰ যিসকল ঠিকাদাৰ আছে তেওঁলোকৰ কামৰ নামুনা আমি বিভিন্ন স্থানত দেখুৱাইছোঁ আমগুৰিৰ বিভিন্ন স্থানত কিন্তু পানীৰ যিসমূহ কানেকশ্যন সেই কানেকশ্যনসমূহ এতিয়াও বিকল হৈ আছে আৰু ইয়াৰ পৰৱৰ্তী সময়ত আচলতে জনস্বাস্থ্য কাৰিকৰী বিভাগে এইসকল গঞা ৰাইজৰ প্ৰতি কেনে দৃষ্টি নিক্ষেপ কৰে সেয়া কিন্তু এইসকল ৰাইজে চকু ৰাখিব আৰু পৰৱৰ্তী সময়তহে আচলতে লক্ষণীয় হ'ব তেওঁলোকে কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰে